A very good evening and warm welcome to today's class. আমি পঢ়ি আছিলো যে social reform movements বোৰ কেনেকৈ আৰম্ভ হৈছিলে কি হৈছিলে we discussed. এতিয়া আমি আজি পঢ়িম social and ideological basis of reform. Social base মানে কোনবোৰ মানুহে আছিল যিবিলাকে সোশ্যাল ৰিফৰ্মটো আনিব চেষ্টা কৰিছিলে সোসাইটিটো চেঞ্জ কৰিবলৈ কোনে বিচাৰিছিলে আপোনালোকে কওকচোন লজিক লগাই কওক কোনবোৰ মানুহ হ'ব যিসকলে সোশ্যাল ৰিফৰ্ম আনিব বিচাৰিছিলে শুনি আছে নে সকলোৱে মিডল ক্লাস ভেৰি গুড মিডল ক্লাস কাৰণ কি মিডল ক্লাস মানুহবোৰৰ কি বিশেষ এটা গুণ আছিলে যিটো আপোনালোকৰ মাজতো আছে যিটো কাৰণে আপোনালোকে সোসাইটিৰ কাৰণে কাম কৰিব বিচাৰিছে সেই গুণটোৰ নাম কি হয় ই দি আৰম্ভ হয় এডুকেশ্যন যাৰ এডুকেশ্যন আছে তাৰ অনবৰতে মনটো কুটকুটাই থাকে যে আমি কিবা এটা কাম কৰো মানুহৰ কাৰণে কিবা এটা কৰো সেই তেনেকুৱা মনটো কুটকুটাই থাকে আৰু আপোনালোকো একেই এডুকেশ্যন যে ললে লোৱাৰ পিছত ভাবিছে যে কেনেকে মানুহৰ কাৰণে কাম কৰো সেই কাৰণে সিভিল সাৰ্ভিসটো আপোনালোকে চুজ কৰি লৈছে am I wrong নেকি ভুল কৈছো নেকি মই কিবা so you guys are those educated people যিবিলাকে want to contribute because education to নিজৰ কাৰণে হবই ন এডুকেশ্যনৰ পৰা ইমান পাৱাৰ জেনাৰেট হয় যে ইয়াৰ পৰা 10 জনৰ ভাল কৰিব পাৰি ideological base মানে তেওঁলোকৰ ideas কি আছিলে what kind of ideas they had ঠিক আছে let us see social base newly emerging middle class আগতে কি আছিলে ল্যান্ডলৰ্ড আছিলে আৰু কোন আছিলে দুটা ক্লাস ল্যান্ডলৰ্ড আছিলে আৰু কোন ক্লাস আছিলে serfs বা peasants হয়নে তাৰ মাজত মিডল ক্লাস এটা নাছিলে হয়নে মিডল ক্লাস কেতিয়া থাকে তেতিয়া থাকে যেতিয়া ট্ৰেড ইত্যাদি বেছি হয় তেতিয়া মিডল ক্লাস থাকে যিবিলাকে সার্ভিস দিয়ে তেওঁলোক ঠিক আছে সো মিডল ক্লাস ইমার্জিং হৈছিলে নিউলি traditional as well as western educated intellectuals traditional education asile traditional education keneke hoisile toll bilakot hoisile neki toll hone toll jane ne শংকৰদেৱে tollot পঢ়িছিলে আৰু লগতে western education হৈ আছিল এই সকল এডুকেটেড মানুহ তেওঁলোকে আসলে bourgeois ideals or non bourgeois social base bourgeois মানে the capitalist class or jitu taste capitalist class or ideas বিলাক আসলে কিন্তু তেওঁলোকে তো middle class আসলে হয়নে ideas বোৰ তেওঁলোক capitalist class আসলে bourgeois class jitu their roots lay not in industry or trade increasingly controlled by British managing agency industry বা trade opera hanasile and their Maori subordinates but in government service professions of law education journalism medicine which was very often combined some connection with land in the shape of intermediate tenures অকমান কিবা এটা কানেকশন আসিলে ল্যান্ডৰ লগত তেওঁলোকৰ ঠিক আছে ল্যান্ডৰ লগত কিবা এটা কানেকশন তেওঁলোকৰ আসিলে তেওঁলোকে কোৰ পৰা আসিলে কোন কিটা প্ৰফেশনছ পৰা আসিলে এবাৰ কৈ দিওক আপোনালোকে এই যে মিডল ক্লাস সকল কোৰ পৰা আসিলে কৈ দিওক ডক্টৰছ আসিলে প্ৰফেসৰছ আসিলে লয়াৰ্স আসিলে জাৰ্নালিষ্ট আসিলে নহয় জানো
এই সকলটো কোনো ইন্ডাস্ট্রি বুজোৱা নাছিলে, ইন্ডাস্ট্রিয়ালিস্ট নাছিলে, ঠিক আছে। এতিয়া গম পালে নে কোনবোৰ মানুহ আছিলে, মিডল ক্লাছবোৰ ক্লিয়াৰ হ'ল নে আপোনালোকৰ? ইয়েছ অৰ নো কৈ দিয়ক। নেক্সট সবতকে ইম্পৰ্টেন্ট কথা, the important intellectual criteria which gave these reform movements an ideological unity where তিনটা বস্তু, এই তিনটা লিখাৰ লগে লগে আপোনালোকে social reform 7 star বুলি কৈ দিওঁ, social reform movements অত এই তিনটা নিলিখাকে আপোনালোকে social reform movements কথা ক'বই নোৱাৰে। One হৈছে rationalism, religious universalism আৰু humanism। বহুত ডাঙৰ ডাঙৰ কথা তিনটা, এবাৰ সবেই লিখি দিয়াটো মই বিচাৰো। rationalism, religious universalism আৰু humanism। rationalism, religious universalism আৰু humanism। এতিয়া কওক এতিয়া কি হয় rationalism? rationalism কি হয়? কওক, সকলোৱে কওক, rationalism কি হয়? rationalism, religious universalism আৰু humanism। rationalism কি হয়? rationalism হয় অবান্তৰ কথাবোৰ বিশ্বাস নকৰাটো। অবান্তৰ কথাবোৰ বিশ্বাস নকৰাটোকে rationalism বুলি কয়। অবান্তৰ কিবোৰ হয়? যাৰ কোনো প্ৰুফ নাই, প্ৰুফ দিব নোৱাৰে, গ্ৰহণযোগ্য নহয়। যেনেকে ৰাস্তা দি গৈ আছে, মেকুৰী এটা পাৰ হৈ গ'ল, তেতিয়া অমংগল হ'ব। প্ৰেক্টিকেল কথা, ফেক্টছ, এক্সেক্টলি অমংগল হ'ব। এনেকুৱা ধৰণৰ কথাবিলাক ত্যাগ কৰিব ল'লে মানুহবিলাকে, কিন্তু পুৰাকে ত্যাগ কৰিবলৈ জানো পাৰিলে? এতিয়াও চলি আছে নি বাৰু? মানুহ এতিয়াও বিলিভ কৰে নেকি বাৰু মেকুৰী কথাটো? এতিয়াও কৰে। ইয়েছ, মাংলিক হলে মানে বিয়া পাতিব নোৱাৰে, এনেকুৱা ধৰণৰ কথা আছে নহয়। মাংলিক স্পেলিং কি নাজানো, শুনিছেনে কথাবিলাক? অমংগল হ'ব, হাজবেণ্ড মৰি যাব, শুনিছেনে? আগৰ দিনত এনেকুৱা আছিলে, বেছি পঢ়া শুনা কৰিলে হাজবেণ্ড মৰি যায়, বেছি পঢ়া শুনা ছোৱালী বিয়া পাতিলে হাজবেণ্ড মৰি যায়। সো সেইকাৰণে ছোৱালীবিলাকক বেছি পঢ়া শুনা নকৰাইছিলে, বেছি পঢ়া শুনা কৰালে কোনো বিয়া নকৰাইছিলে। কিয়? এই মেকুৰীটোৱে ৰাস্তা কটাৰ নিচিনা, কোনে ইমান পঢ়া শুনা কৰা মানুহক বিয়া পাতিব? হয়নে? বেছি তৰ্ক কৰিব, তৰ্ক কৰাটো কিমান বেয়া, মুখে মুখে কথা কোৱাটো কিমান বেয়া, যুক্তিকৰ কথাটো কোৱাটো কিমান বেয়া, হয়নে নহয়? লজিকেল কথা কোৱাটো কিমান বেয়া। তৰ্ক কৰিছে, তৰ্ক মানে এইটো ডিবেট, লজিক। শুনিছেনে? মুখে মুখে লাগিছ, তৰ্ক কৰিছ, বেয়া বুলি, বেয়া মানুহ তই, এনেকুৱা ধৰণৰ কথাবোৰ শুনিছেনে বাৰু? আগৰ দিনৰ মানুহবিলাকে কৈছিলে। ডাঙৰে মুখে মুখে কৈছ, ডাঙৰে ভুল কলেও শুদ্ধ হব, অযুক্তিকৰ অবান্তৰ কথা কলেও শুদ্ধ হব, কাৰণ কি সি জন্ম আগত ললে। এনেকুৱা কথাবোৰ শুনিছেনে আপোনালোকে? যদি শুনিছে এতিয়াও কয় তৰ্ক কৰাটো বেয়া বুলি ভাবক, লজিকটো বেয়া বুলি কৈ দিছে, আৰু তাতকৈ ডাঙৰ কি হ'ব পাৰে? সো ভাবক, এই কথাবোৰ এতিয়াও আছে, মানে আপোনালোকৰ কাম আছেনে? এতিয়াও কাম আছেনে? নে হাৰাপ্পাৰ দিনত ড্ৰেইন বনালে, বাস এতিয়া ড্ৰেইন বনাব নালাগে আৰু, সেনেকে ভাবি লৈছে নেকি? নে এতিয়াও ড্ৰেইন বনাব আছে, এতিয়াও কচৰা চাফা কৰিবলৈ আছে, নে কি কয়?
এতিয়া বেছিহে আছে মোৰ মতে, কাৰণ কি বেছি প্ৰডাকশ্যন হৈছে আৰু বেছিহে লেতেৰা হৈছে, নহয় জানো? এতিয়া আগতকো কাম বহুত বেছি বাঢ়িছে, মানুহ বাঢ়িছে, কাম বাঢ়িছে। নে হাৰাপ্পাতে একদম ড্ৰেইন বনালে, ৰাস্তা বনালে, এতিয়া দৰকাৰ নাই আৰু, এনেকুৱা নহয়। পাছ গ্লৰিত জীয়াই থাকিলে নহ'ব। চ' ৰেচনেলিজম আপোনালোকৰ ক্লিয়াৰ হৈ গ'ল, য়েছ অৰ নো? যুক্তিবাদী, যুক্তিবাদী। ৰিলিজিয়াছ ইউনিভাৰ্চেলিজম, চব মানুহবিলাকৰ এজনেই ঈশ্বৰ আছে, ওৱান গড ফৰ অল হিউমেনিটি। এইটোৱে হৈছে ৰিলিজিয়াছ ইউনিভাৰ্চেলিজম। হয়নে? এজন ঈশ্বৰ বুলি আপোনালোকে বিলিভ কৰে নে? লাগিলে জিজাছ বুলি কওক বা আল্লাহ বুলি কওক, এজন ঈশ্বৰ বুলি বিলিভ কৰে নেকি আপোনালোকে? নে বেলেগ বেলেগ ঈশ্বৰ আছে? এজনেই ঈশ্বৰ আছে বুলি বিলিভ কৰে। তাৰ মানে এইটো কেতিয়া বিলিভ কৰে? এইটো আফটাৰ ছ'চিয়েল ৰিফৰ্ম মুভমেণ্টছ। এইটো তাৰ আগত মানুহবিলাকে চবেই বেলেগ বেলেগ বুলি ভাবিছিলে। আল্লাহ বেলেগ, জিজাছ বেলেগ, কৃষ্ণ বেলেগ বুলি ভাবিছিলে। কিন্তু আপোনালোকে যদি বিলিভ কৰে, তেতিয়াহ'লে ইউ আৰ মডাৰ্ণ পিপল, ইউ আৰ ৰেচনেল পিপল। ইফ সামৱান ইজ অল, ভিডিঅ'টো ক্লিয়াৰ হোৱা নাই নেকি? সকলোৰে অহা নাই যদি তেতিয়াহ'লে কিবা এটা প্ৰব্লেম হৈছে, ইণ্টাৰনেট কানেকশ্যন ডাউন মোৰ ফালৰ পৰা। ক্লিয়াৰ আহিছে যেতিয়া আপোনাৰ এণ্ডত কিবা এটা প্ৰব্লেম হ'ব পাৰে। ৰেচনেলিজম ক্লিয়াৰ, ৰিলিজিয়াছ ইউনিভাৰ্চেলিজম ক্লিয়াৰ সকলোৰে। ৰিলিজিয়াছ ইউনিভাৰ্চেলিজম মানে কি ক'লে বুজি পালেনে? যে এজনে ঈশ্বৰ আছে পৃথিৱীখনত, নাম হয়তো বেলেগ বেলেগ। হিউমেনিজম কি হয়? হিউমেনিজম কি হয়? মডাৰ্ণ এজৰ আগত, মেডিভেল টাইমছত যিবোৰ পঢ়া শুনা হৈছিলে, ষ্টাডি, সেই ষ্টাডিবিলাক কেনেকুৱা ধৰণৰ আছিলে? গড চেন্ট্ৰিক। যিবোৰ গীত ৰচনা কৰিছিলে, সেই গীতবোৰ কেনেকুৱা আছিলে? গড চেন্ট্ৰিক। মানুহে ভাত খোৱাৰ আগত কি কৰিছিলে? ভগৱানৰ নাম লৈছিলে। মানুহে শুই উঠাৰ পিছত কি কৰিছিলে? ভগৱানৰ নাম লৈছিলে। মানুহ মৰিলে কি কৰিছিলে? ভগৱানৰ নাম লৈছিলে। মানুহ জীয়ালে কি কৰিছিলে? ভগৱানৰ নাম লৈছিলে। গোটেইখিনি গড চেন্ট্ৰিক আছিলে। ষ্টাডিজবোৰ কৰিছিলে যদি ৰিলিজিয়াছ স্ক্ৰিপচাৰ্ছ বিলাক পঢ়াটোহে ষ্টাডি আছিলে। নন ৰিলিজিয়াছ পঢ়াটো ভাল নাছিলে। যেনেকে সৰুতে কয় ন, বাহিৰা কিতাপ পঢ়ি আছ, মেগাজিন পঢ়ি আছ, এইবোৰ ভাল নহয়, নিজৰ কিতাপ পঢ়, এনেকে কেতিয়াবা শুনিছেনে? আমাৰ দিনতো এইবিলাক আছিলে, আপোনালোকৰ দিনততো ইউটিউব আহি গৈছে বাৰু। বাহিৰা মেগাজিন পঢ়ি আছ, টেক্সট বুক পঢ়িব লাগে, হয়নে? সেইবোৰ পঢ়িলেতো মাৰ্কছ নাপাও, এনেকুৱা টাইপৰ। তেনেকে এই বাহিৰা কথাবোৰ, যেনেকে হিষ্ট্ৰী, জিঅ'গ্ৰাফি, এন্থ্ৰপলজি, ছচিয়লজি, সাইকোলজি, এইবিলাক ষ্টাডি কৰিছিলে নেকি মেডিভেল টাইমছত? Yes or no? No. গোটেইবোৰ গড চেন্ট্ৰিক আছিলে। ঠিক আছে? সো এই হিউমেনিজম মানে কি? হিউমেন বিংছ এট দি চেণ্টাৰ। যি কৰিব আছে আমি হিউমেন বিংছৰ কাৰণে কৰিব আছে, সেনেকুৱা এটা কথা। হিষ্ট্ৰী অফ হিউমেন বিংছ। জিঅ'গ্ৰাফি, হাউ land will help human beings. Anthropology to definitely human beings হয়. Sociology, how humans live in society. Psychology, how humans think. গোটেই ষ্টাডিজ বিলাক হিউমেন চেন্ট্ৰিক হৈ গ'ল। ঠিক আছে? সো হিউমেনিজম মানে মানুহবিলাকে নিজৰ কথা ইমান নাভাবিছিলে, মানুহৰ কথা নাভাবিছিলে, গডৰ কথা বেছি ভাবিছিলে। যেতিয়া হিউমেনিজমৰ কথা আহি গ'ল, এনেকুৱা। তেনেকে নেচাৰৰ ওপৰত
প্ৰকৃতিৰ ওপৰত প্ৰকৃতিৰ প্ৰেমৰ ওপৰত কবিতা লিখা এটা যুগ আছিলে ৰোমান্টিক যুগ বুলি কৈছিলে শুনিছেনে আপোনাৰ কেতিয়া ৰোমান্টিক এজ শুনিছেনে সেই যে সলিটাৰী ৰিপাৰ কোনে লিখিছিলে সলিটাৰী ৰিপাৰ কবিতাটো কোনে লিখিছিলে উইলিয়াম ওয়ার্ডসওয়ার্থ সলিটাৰী ৰিপাৰ এগৰাকী ধান দাৱনী এগৰাকীৰ ওপৰত লিখিছে যে তেওঁ এনেকে ধান্দাই আছে বুলি সো গডৰ পৰা ওলাই আহিলে মানুহবিলাক নেচাৰক চাব ধৰিলে আৰু আশে-পাশে থকা বস্তুবিলাকৰ ওপৰত কবিতা লিখিব ধৰিলে যেনেকে আমি সৰুতে পঢ়িছিলো woods are lovely dark and deep miles to go before I sleep কোনে লিখিছিলে ৰবাৰ্ট ফ্ৰষ্ট নেকি বাৰু ৰবাৰ্ট ফ্ৰষ্ট নেকি বাৰু ঠিক আছে সো তেনেকে দেশক ভাল পোৱা নেশনক ভাল পোৱা কবিতা লিখাটো nation which consists of people এই বস্তুটো মেডিভেল টাইমছত আছিলে নেকি জাতি এটাক ভাল পোৱাটো নাছিলে গডক ভাল পোৱা আছিলে সো এতিয়া বহুত পেট্ৰিয়টিক songs এনেকুৱাবোৰ সো হিউমেন্সে থকা মানুহবিলাক হিউমেন্সে থকা জেগাবিলাক কবি মানে পাহাৰ ভৈয়াম নেশনৰ ওপৰত কবিতা লিখা সো হিউমেন বিকাম দ্য চেণ্টাৰ অফ study center of all discourses so humanism এটা নিউ বস্তু হয় মডাৰ্ন বস্তু হয় ৰেশনালিজম মডাৰ্ন বস্তু হয় গড যে এজন হয় এবোৰ মডাৰ্ন বস্তু হয় ক্লিয়াৰ হল এই তিনটা আইডিয়া এই তিনটা লিখিলে মনত থাকিলে আপোনালোকে ব্যাখ্যাও কৰিব নালাগে জাস্ট লিখিলে এনসার মার্কস পাবই পাব social relevance was judged by a rationalist critic যুক্তি তৰ্কৰে চাইছিলে যে social relevance আছে নে নাই হাজবেন্ড জন মৰি গলে ওয়াইফ গৰাকীক জ্বলাই দিয়াটো যুক্তিসংগত হয় নেকি what do you think ওয়াইফৰ জেগা স্বামীৰ ফিটত হয় এই কথাটো মানিব পাৰি নেকি ওয়াইফৰ জেগা স্বামীৰ ফিটত হয় অতি পৰমেশ্বৰ হয় ভগৱান হয় এনেকুৱা কথাবোৰ যুক্তি নাই বুলি ভাবিছিলে মানুহবিলাকে social relevance নাই এইবিলাক বস্তু ইকুৱেল হয়নে স্বামী স্ত্ৰী ইকুৱেল হয়নে ওয়াইফ আৰু হাজবেন্ড ইকুৱেল হয় বুলি ভাবেনে আপোনালোকে নে এজনে আনজনকো ডাঙৰ বা সৰু এনেকে ভাবে নেকি নে মাইকী মানুহ কেতিয়াও মতা মানুহৰ সমান হ'ব নোৱাৰে এনেকুৱা ভাবে নেকি এনেকুৱা শুনিছে নে আপোনালোকে কথা সমাজত যে women can never be equal with men can never be no not at all so এনেকুৱা কথাবোৰ এতিয়াও যদি চলি আছে তেতিয়া হলে ঠিক কৰিবলৈ আছে বহুত ঠিক কৰিবলৈ আছে যদি ভাবে নাই সব ভাল হৈ গল এতিয়াতো আৰু ঠিক কৰিবলৈ নাই তেতিয়া হলে মই আপোনালোকে সিভিল সার্ভিস বাদ দিয়ক বেলেগ কিবা কৰক যদি সব ঠিকই হৈ গল সিভিল সার্ভিসত গৈ কি কৰিব Akshay Kumar Dutt rationalism is our only preceptor rationalism যুক্তিবাদ আমাৰ only teacher বুলি কৈছে only ইয়াতকৈ ডাঙৰ টিচাৰ নাই বেলেগ কোনো logic to main ঠিক আছে all natural and social phenomena could be analyzed and understood by purely mechanistic processes mechanistic processes হ'ব পাৰে যদি সূৰ্যটো ওলাইছে সূৰ্যটো এনেকুৱা নেকি যে পৃথিৱীখনৰ চাৰিওফালে সূৰ্য দেৱতা ৰথত ওলাইছে পুৰা এনেকুৱা হয় নেকি
নে ৰিভলিউচন ৰোটেশন কিবা হৈ আছে 1 নাম্বাৰ 2 কোনটো বিলিভ কৰিব আপুনি সূৰ্যটো পৃথিৱীৰ চাৰিওফালে ঘূৰে নে পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে 2 টো বিলিভ কৰে ওকে কিন্তু শাস্ত্ৰবোৰ পঢ়িলে কি পাব শাস্ত্ৰবোৰ যিবোৰ পঢ়ে তাতো কব সূৰ্য দেৱতা এনেকে ৰথ লৈ ওলাই এনেকে কব আৰু সেই শাস্ত্ৰবোৰ এতিয়াও আমি পঢ়ি থাকো আৰু ঠিক আছে পঢ়ি থাকো কিন্তু সেই শাস্ত্ৰৰ ভুল কথা ভাল কথা সব আছে হেবো আমি এপ্লাই কৰি থাকিলে কেনেকে হ'ব This perspective enabled them to adopt a rational approach to tradition and evaluate the contemporary socio-religious practices from the standpoint of social utility and to replace faith with rationality. Faith, jitu bisakh, with jukti, rationality. আগতে মানুহে বিশ্বাস কৰিছিলে সেই বিশ্বাসটোতে মানিছিলে আৰু তেওঁলোকক সেই বিশ্বাসটো ফেইথটো হিলাবলে কোনো নোৱাৰিছিলে ঠিক আছে আৰু অন্ধবিশ্বাসও হৈ যায় হেতু যাওঁতে যাওঁতে অন্ধবিশ্বাস আৰু এবাৰ বিশ্বাস কৰিলে যেতিয়া বিশ্বাস কৰিলে আৰু শনিবাৰে নখ কাটিব লাগে নে নালাগে শনিবাৰে স্পেলিং কি হয় নো ইস্যু নিজৰ কথা এটো তেতিয়াহলে you guys are rational নালাগে বুলি কয় ঘৰত মইতো বহুত দিন ভয় খাই আছিলো শনিবাৰে নালাগে কাটিবলে এনেকে বুলি তাৰপিছত প্ৰুফ কৰি চালো শনিবাৰে নখ কাটি কি হল নখ কিটা ঠিকে আছে সো তেনেকুৱা কথাটো মূৰ ধুব নালাগে শনিবাৰে একদম গেলা গোন্ধাই পিনে মানুহৰ ওচৰত যাব লাগে একদম পুৰা নন ভেজ খাব নাপায় এইবিলাক ফেইথ আৰু মানি চলে মানিব লাগে বুলি কয় মানি চলাটো কোৱেশ্চন নকৰিবি ফেইথৰ লগতে এটা কোৱেশ্চন আছে কোৱেশ্চন নকৰিবি মানিছো কোৱেশ্চন নকৰিবি কোৱেশ্চন নকৰিবিটোৱে এইটো মেইন টিউজডে চুলি কাটিব নালাগে মঙ্গলবাৰে চুলি কাটিব নালাগে ওকে This perspective enabled them to adopt a rational approach to tradition and evaluate the contemporary social religious practices from the standpoint of social utility. Utility বস্তুটো কি? Utility মানে কি? Utility তাৰ দৰকাৰ আছে নে নাই? Utility আছে নে নাই? Usefulness, উপযোগিতা বুলি কোৱা পাৰে utility আছে নে নাই? সমাজত কিবা তাৰ utility আছে নাই? Useful হয় নেকি? এনেকুৱা টাইপৰ Brahmo Samaj repudiated the infallibility of the Vedas. Vedas ot ji likha ase hetu ekdom hosa. Vedas ot ji likha ase ekdom hosa. Vedas ketiao bhul hobo nware. Ved ketiao bhul hobo nware. Never be wrong. Never ever be wrong. All things which are written in Ved are true. এনেকুৱা ধৰণৰ statement আপোনালোকে মানি লব পাৰে নেকি? No wrong in Vedas. Some not. Yes. Some not. Very good. So now you are using a rational approach. Oh, বহুত কথা ভাল হ'ব পাৰে
কিন্তু অল কথা যে ভাল হ'ব হেতু কেনেকে প্ৰুফ কৰিব পাৰি নাই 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 এটাও কথা ভুল নাই বুলি ক'বতো নোৱাৰে Aligarh movement emphasized reconciliation of Islamic teachings with the needs of modern age. Aligarh movement asile Aligarh movement apnalage gom pabo Aligarh movement already jane apnalage jodi jane Aligarh movement start kone korisile Who was the pioneer of Aligarh movement Sir Syed Ahmed Khan yes Sir Syed Ahmed Khan went to the extent of emphasizing the religious tenets were not immutable নহয় unable to be changed ভুল আছে tenets হ'ব লাগে শাস্ত্ৰত যিবোৰ কথা কোৱা হৈছে সেইবোৰ গোটেইবোৰ যে শুদ্ধ হ'ব কতো নাই আপোনালোকে শুনিছেনে ক'ত কেতিয়াবা এনেকে কয় কোনখন শাস্ত্ৰত লিখা আছে তই ক এনেকে কোনখন শাস্ত্ৰত লিখা আছে বুলি কয় ক'বাত যদি দেখাই দিব পাৰে তেতিয়াহ'লেতো মানি ল'ব আৰু কোনখন শাস্ত্ৰত লিখা আছে নে ক'ব লিখা কথাটো মানে বহুত ডাঙৰ কথা আৰু Swami Vivekananda held that the same method of investigation applies to other sciences should form the basis on which religion is to justify itself. Religion to scientific evidence or scientific proof nathakile odorkari kotha bo ami mani nolo ami hebilake manim jiblakor proof ase jot proof nai tar ami mani nolo Akshay Kumar Dutt cited medical opinion against child marriage. Swali dash ote buri. Unise ne kotha tu kiba eta? Kiman dash? What is the number? Kuri mane kiman? 20 years. Mane moi etia sob buri bilakok pohai asu mane etia. Ki hobo etia? So এইবিলাক কথা আপোনালোকে মানিব নেকি এইবিলাক কথা কুৰিতে বুঢ়ী জুহালত গহিলেহে কমাহালত গহিব পাৰে প্ৰথমতে ক্লাৰ্কৰ চাকৰি এটা লৈ ল তাৰ পিছত হি বাকিবোৰ দি থাকিবি এনেকুৱা ধৰণৰ কথাবিলাক জুহালত গহিলে কমাহালত গহিব পাৰে এনেকুৱা কথাবোৰ মানুহে মানি মানি লাইফ ধ্বংস কৰি আহিছে মানুহবিলাকৰ এটা কথা এনেকুৱা মানিলেই হৈ গ'ল আপোনালোকে লাইফ বৰবাদ কৰিবলৈ বেছি নালাগে মই যিমান আপোনালোকক কৈ থাকো এনসাৰ ৰাইটিং কৰক এমসিকিউ কৰক যিমান এইবোৰ চব ফালতু এটা আপোনালোক এনেকুৱা কথা লাগে আপোনাক পুৰা বৰবাদ কৰি দিবলৈ লাইফটো So child marriage ভাবক 13-14 years of ভাবক না 13-14 years of বিয়া দি দিছিলে বেবি নহয় জানো not even class 10 ও নাই পোৱা কেনেকুৱা অৱস্থা ভাবক 7 to 8 তো বুলি কৈছে 7-8 years of বিয়া পাতি দিয়ে তেওঁলোকে can they bear babies 7-8 class okay 7-8 class 13-14 years even 7-8 years to বিয়া দিছিলে 7-8 years to বিয়া দিয়া কোনো উদাহৰণ আছে puberty হোৱা আগে বিয়া দিব মানে এনেকুৱা ধৰণৰ কথা Though the reformers tried to reform their religions, their religious perspective was universalistic. Reformers সকলে universalistic এটা perspective লৈছিলে তেওঁলোকে narrow minded নাছিলে Raja Ram Mohan Roy considered different religions as national embodiments of universal theism. Theism মানে কি religion universal religion universal এটা religion আছে আৰু বেলেগ যিমানবোৰ আছে হেবোৰ জাস্ট national embodiments ইন্ডিয়াত যদি হিন্দুইজম চলিছে ক'বাত বুদ্ধিজম চলিছে ক'বাত ইছলাম চলিছে এই তেনেকুৱা কথাটো
ঠিক আছে define the basic universal principles of all religions যিবোৰ basic কথা আছে এনেকুৱাটো হ'ব নোৱাৰে যে all said in religion is wrong হয় নেকি all যেটো ৰিলিজনত কৈছে এটো wrong হ'ব পাৰে নেকি some are correct some are wrong বু বিচাৰি ললে হৈ গ'ল হয়নে সো হি হেনেকুৱা ধৰণৰ সামৰ কথাটো ক'ব পাৰিলে সাম বুলি বুজি পালে all or counter যে সাম হেবু বুজি পালে ইত্যাদি ইত্যাদি monotheism of the vedas vedot কি কৈছে there is only one god হেতু ভাল কৈছে এটো ভাল কথা কৈছে এটো মানিব পাৰি Unitarianism of Christianity, while polytheism of Hinduism, Trinitarianism of Christianity. তিনটা চাৰিটা God আছে এনেকুৱা ধৰণৰ কথাবোৰ নামানে Keshav Chandra Sen, our position is not that truths are to be found in all religions, but that all established religions of the world are true. সকলো ৰিলিজনেই ট্ৰু হয় কোনো ৰিলিজন এনেকুৱা নহয় যে truth to be found in all religions. All religion is true. Religious identity influenced the social and political outlook, which was indeed very strong. Religious identity to বহুত important asile. A religious identity mate social and political outlook hetu hoisile. Kunubai jodi amuktu religion hoy, tetia hole teo amuktu kam koribo. আমুকটো পলিটিক্যাল পোস্ট পাবো এনেকুৱা ধৰণৰ কথা আছিল religious identity was very important however under the onslaught of colonial culture and ideology instead of providing the basis for development of secular ethos universalism retreated into religious particularism towards the second half of 19th century second half of 19th century মানে 1850s or পিছত communalism develop hoise মানুহ বিলাকে religious universalism to ত্যাগ কৰি কৰি ভিতৰলে huমাই গৈ আছে broad or narrow হৈ গৈ আছে universalism আৰু এফালে communalism communalism এতিয়াও চলি আছে নে communalism যে হিন্দু মুসলিম বেলেগ হয় মুসলিম বেলেগ হিন্দু বেলেগ ইটোৱে হিটোৰ শত্ৰু human versus human ঠিক আছে human versus women male versus female female বু male or তলত হয় female কেতিয়াও male or সমান হ'ব নোৱাৰে এনেকুৱা ধৰণৰ কথাবিলাক আজিও মানুহে বিলিভ কৰে The social reform movements were also an embodiment of a new humanitarian morality, which included the notion that humanity can progress and has progressed, and moral values are ultimately those which favor human progress. যিবোৰ বস্তুৱে যেনেকে চুৰ কৰিব নালাগে ষ্টিল কৰিব নালাগে ষ্টিল কৰিলে হিউম্যান প্ৰগ্ৰেছৰ কাৰণে ভাল নেকি yes or no no yes ষ্টিল কৰিব নালাগে so human progressৰ কাৰণে যদি ভাল নহয় তেতিয়া হলে হেতু humanitarian morality হয় ইয়াৰ কোনো গডক দৰকাৰ নাই আমাৰ এইটো বস্তু বেয়া বুলি ক'বলৈ যেটো বস্তু বেয়া হেতু ৰিলিজনে সাপোৰ্ট কৰিলেও বেয়া যেনেকে কিছুমান বস্তু চাওক মাঘৰ বিহুত চুৰ কৰাটো ভাল
এনেকুৱা শুনিছেনে কথাটো সো এইবিলাক বস্তু এতিয়াও থাকি গৈছে বিভিন্ন কালচাৰ বিভিন্ন ধৰণে থাকি গৈছে তো কিয় ভাল চুৰ কৰিলে যদি চুৰটো বেয়া তেতিয়াহলে সব ক্ষেত্ৰতে বেয়া হ'ব লাগিব মাঘৰ বিহুত চুৰ কৰিলে বেয়া ভাল সো মাঘৰ বিহুত আপোনালোকে কৰাপশন কৰিব মানে নেকি মাঘৰ বিহু কৰাপশন কৰিব নেকি এদিনে কৰিব মাঘৰ বিহু কৰাপশন কৰিব তেনেকুৱা কথা বেয়াটো ৰাতিপা কৰিলেও বেয়া গধূলি কৰিলেও বেয়া তো সেই বস্তুটো মানুহক বুজাবলৈ দিগদাৰ আছে ঠিক আছে আমি কোৱেশ্চন কৰিব লাগিব কিয় মাঘৰ বিহুত কিয় চুৰ কৰিলে কিয় ভাল কোনে উলিয়ালে বস্তুটো তাৰ কি যুক্তি আছে ঠিক আছে An emphasis on in the individual's right to interpret religious scriptures whole ideology yes হেতে মানি চলি আছে মানি কোৱেশ্চন কোনো কৰা নাই why মাঘৰ বিহুত কিয় চুৰ কৰিলে কিয় ভাল বেয়া কাম কৰা ফিলটো লবলৈ দিছে ওকে কালচাৰ তেতিয়ালে আপোনালোকে সতী প্ৰথাটো কালচাৰে আছিলে ন সতী কালচাৰে আছিলে আমাৰ কালচাৰ হয় সতীটো মানি লব লাগিছিল আমি চাইল্ড ম্যাৰেজ তো আমাৰ কালচাৰ হয় ডাউৰি আমাৰ কালচাৰ হয় চিলড্ৰেনক এবিউজ কৰা চিলড্ৰেনক মাৰাটো to hit children is okay এছাৰি আগতে বিদ্যা বুলি কয় নহয় এছাৰি আগতে বিদ্যা শুনিছেনে বাৰু spare the rod and spoil the child ঠিক আছে আৰু উইমেনক এছাইডি মাৰিব লাগে যেতিয়া ভুল কৰে এনেকুৱাবোৰ লিখা আছে কিতাপত মানিবনে এইবিলাক কথা যদি হিতু মানে তেতিয়াহলে এইবিলাকো মানক আৰু কালচাৰ দিস ইজ আওয়ার কালচাৰ ঠিক আছে উইমেনে ভুল কৰিলে মানে শাস্তি দিব লাগে এনেকুৱা শূদ্ৰ যিসকল আছে লোৱাৰ কাষ্ট তেওঁলোকক বেছি শাস্তি দিব লাগে তেওঁলোক প্ৰকৃতি নেচাৰেলি দে আৰ থিভস এনেকুৱা ধৰণৰ কথাবিলাক মানিবনে আপোনালোক কোনেও লজিক ইউ হ্যাভ টু কোয়েশ্চন ৰেগিং টু কালচাৰ হয় ৰেগিং মানি চলিবলৈ ৰেগিঙৰ এগেইনষ্ট প্ৰটেষ্ট কৰিব নালাগে সো এইটো কালচাৰ হয় ৰেগিং কালচাৰ হয় এছাৰি আগত বিদ্যাও কালচাৰ হয় এতিয়া মইতো ইমান অফিচেছ বনাইছো এটাকো এছাইডি মাৰিবলগীয়া হোৱা নাই মই নেকি মই সেইবোৰ মানি চলিলে কেনেকুৱা হ'ব এছাই লৈ ক্লাছ কৰাব লাগিব মই এছাই আগত বিদ্যা বোলে So we have got to question আৰু education যিসকলে educated হয় they question যাৰ education নাই তেওঁলোকে মানি লয় যি কলে মানি ল'ব আৰু এই পৃথিৱীখন ন এনেকুৱা ঘোঁৰা এনেকে পাৰ হৈ যায় 7টা ঘোঁৰা 7 সূৰ্য দেৱতা এনেকে 7টা ঘূৰাইলে হয় মানি ল'ব তেওঁলোকে যি কয় হেতুকে মানি ল'ব educated people question things you have to question things মই আৰ্টছৰ মানুহ মই সায়েন্সৰ মানুহ এনেকুৱা ধৰণৰ কথাবোৰ শুনিছেনে মই আৰ্টছৰ মানুহ মই সায়েন্সৰ মানুহ মই ম্যাথছটো বেয়াই পাওঁ এনেকুৱা ধৰণৰ বিলিফ বিলাক আছে নে বাৰু মই ম্যাথছ বেয়া পাওঁ মই লজিক বেয়া পাওঁ
লজিক বেয়া পোৱা মানুহ আছে নেকি লজিক বেয়া পাওঁ বুলি ক'বলৈ সাহস কৰিব পাৰিব নেকি কোনোৱে মই লজিক বেয়া পাওঁ বুলি তেনেকুৱা বিলিফবোৰ মই নোৱাৰিম মই আইএছ ৰেংকত হ'ব নোৱাৰিম এইটো এনেকুৱা ধৰণৰ বিলিফ এইবিলাকো বিলিফে হয় আমাৰ ঘৰত কোনো নাই সিভিল সাৰ্ভেন্ট সো মও হ'ব নোৱাৰিম আমি সিভিল সাৰ্ভেন্টৰ মানুহ নহয় এনেকুৱা ধৰণৰ বিলিফ বিলাক আমি কেনেকুৱা বিলিফ লৈ আছো আপোনালোকে ভাবিলে আপোনালোকে নিজে ভাবি চাব কি বিলিফ আছে কি নেগেটিভ বিলিফছ আছে আৰু সেই বিলিফ বিলাকৰ কাৰণে কৰাপশন কৰে মানুহবিলাকে An emphasis on the individual's right to interpret religious scriptures in the light of human reason মানে logic and human welfare and a general attack on priestly domination of religious practices underline the humanist aspect of religious reform movements. Religion was the dominant ideology of the times. It was not possible to undertake any social action without coming to grips with it. So reason dipine gutebur sabo lage juktiye sabo lage ei bostubur bhal ne beya child marriage to culture hoy horte biya patibo lage পঢ়ানা কিয় কৰিব লাগে ছোৱালী বিলাকে পঢ়ানা কৰিলে বেয়া হৈ যায় এনেকুৱা ধৰণৰ কথাবিলাক general attack on priestly domination of religious practices underline the humanist aspect of religious reform movements. So, individuals bilakor nijor right ase, nijor odhikar ase. Ki odhikar ase? Nije scripture bu pohar odhikar ase ne? Do you agree? Do you have a right to read the scriptures on your own? Aro nije interpret kori bujatu apnar right ne? So, আগতে এনেকুৱা নাছিলে আগতে যিটো ব্যাখ্যা কৰি দিছিলে সেই ব্যাখ্যাটোৱে শুদ্ধ আপুনি যদি নিজাভাৱে কিবা বুজি পাইছে হেতু শুদ্ধ হ'বই নোৱাৰে মই যেটো কৈছো হেতুহে কাৰেক্ট আপুনি বুজাটো ফালতু হয় সেই বস্তুটো এটেক কৰা যে কিয় মই নিজে বুজিব পাৰো স্ক্ৰিপচাৰখনটো কাবাৰ পাৰ্টিকুলাৰ নহয় সবৰ কাৰণে স্ক্ৰিপচাৰ পঢ়া অধিকাৰ আছে হেতু হিউমেনিষ্ট এসপেক্ট religion was the dominant ideology of the times there was no ideology যেনেকে socialism capitalism এনেকুৱা ধৰণৰ ideology বোৰ নাছিলে so religion was the only ideology it was not possible to undertake any social action without coming to grips with it ঠিক আছে these movements affected art religion philosophy language the way of life and entire cultural existence is a socio religious reform movements too etwe art affect korile religion affect korile philosophy affect korile language affect korile way of life affect korile our entire cultural existence affect korile jar karone niki apnaloge etia শিক্ষিত এটা অলরেডি আপোনালোকে বহুত কথা অলরেডি জানে অলরেডি বুঝে জিবিলাক আগতে কোয়েশ্চন কবলে মানুহ ভয় কৰিছিলে two categories of reform movements এতিয়া আহিলো two categories of reform movements two categories কি আছিল reform movements reformist আৰু revivalist এবাৰ লিখিলক reformist আৰু revivalist what was the nature of social reform movements বুলি খুদিলে আপোনালোকে এনেকুৱা কথা ক'ব লাগিব যে reformist আছিল এটা revivalist আছিল এবাৰ লিখিলক মনত ৰৈ যাব অলৰেডি আমি ইমান বাৰ পঢ়িম যে আপোনাৰ মনত ৰৈ যাব তথাপিও reformist মানে নিজৰ ৰিলিজিয়ন টু ৰিফৰ্ম কৰিব বিচাৰিছে আগুৱাই লৈ যাব বিচাৰিছে তেনেকুৱা কথা
new elements add কৰিব বিচাৰিছে এনেকুৱা টাইপ মানে Brahmo Samaj, Prarthana Samaj, Aligarh movement. So modern ideas আনিব বিচাৰিছে, new ideas আনিব বিচাৰিছে। আনহাতে ৰিভাইভেলিষ্ট আগৰ বিলাক আকৌ উত্থান কৰিব বিচাৰিছে আৰ্য সমাজ, ডিওবেন মুভমেন্ট এইবিলাক। Tradition versus reason and conscience. দুইটাতে এটো আছিল কিন্তু দুইটাতে tradition versus reason and conscience দুইটাতে আছিল tradition মানে কি পৰম্পৰা পৰম্পৰা প্ৰতিষ্ঠা আৰু অনুশাসন তেনেকুৱা এইখিনিলৈকে আপোনালোকৰ কিবা ডাউট আছে নেকি মোক কওক নো ডাউটস নে কিবা ডাউট আছে rationalism religious universalism আৰু humanism তিনটা কোৰ ৰিভাইভেলিষ্ট মানে কি ৰিভাইভেলিষ্ট মানে হৈছে যে বেদ বিলাকত ট্ৰুথ আছে সো আমি গো ব্যাক টু দ্য বেদাস সো আকৌ এবাৰ বেদৰ কালচাৰটো বেদৰ সংস্কৃতিটো আকৌ এবাৰ লৈ আহা হেতুকে বেদত ইকুৱেলছ আছিলে উইমেন আৰু মেন তাৰ পিছতহে কৰাপ্ট হৈ গ'ল ৰিলিজিয়নটো সেইকাৰণে এতিয়া প্ৰেজেন্ট টাইমত যদি কৰাপ্ট হৈছে সো ইউ মাস্ট গো ব্যাক আগৰ দিনলৈ ঘূৰি যোৱাটো অৰিজিনাল ঘূৰি যোৱা ৰিভাইভেলিষ্ট ঠিক আছে ধৰিব পাৰিলে নে ৰিভাইভেলিষ্ট আগত ভাল আছিলে তাৰ পিছত বেয়া হ'ল সো আমি আগৰলৈ গুচি যাওঁ এনেকুৱা direction of social reform the humanistic ideals of social equality are equal worth of all individuals inspired the newly educated middle class এই যে সমাজত সকলো মানুহ সমান ঠিক আছে সেই বস্তুটো সোশ্যাল ইকুয়ালিটি আৰু প্ৰত্যেকজন ইন্ডিভিজুৱেল তেওঁলোকৰ ওয়াৰ্থটো ইকুৱেল হয় এই আইডিয়াটো বহুত বেছি ইন্সপায়াৰ কৰিছিলে হিউম্যান হয় ন আপোনালোকে দেখিব এনেকুৱা আছে যে কিছুমান মানুহ তেওঁলোকক চিচাৰ গ্লাছত দিয়া হয় আৰু কিছুমান মানুহক পানী খাবলৈ ষ্টিলৰ গ্লাছত দিয়া হয় সো ইয়াত হাইৰাৰ্কি আছে নে বাৰু গ্লাছ টাম্বলাৰ আৰু ষ্টিল টাম্বলাৰ সো এই কথাটো নৈ কৰি যে সকলো মানুহ ইকুৱেল হয় সেই বস্তুটো এটা বহুত বেলেগ আইডিয়াল আছিলে যিটো ইন্সপায়াৰ কৰিছিলে কাক ইন্সপায়াৰ কৰিছিলে newly educated middle class এই বস্তুটো আপোনালোকে চাওক এতিয়াও চলি আছে নেকি আমাৰ সোসাইটিত এতিয়াও চলি আছে কাবাক চকীত বহিব দিয়া হয় কাবাক পীৰাত বহিবলৈ দিয়া হয় বা মুহাত বহিবলৈ দিয়া হয় মুহাটো কেনেকুৱা হয় সো এই বস্তুটো যদি আছে এতিয়াও চলি আছে তাৰ মানে কি আমাৰ ঠিক কৰিবলগীয়া বহুত আছে আমি মানুহক সমান বুলি ভাবিবই পৰা নাই তাৰ মানে তেনেকুৱা কিছুমান কথা At first, social reforms formed an integral part of religious reform, but later adopted a so secular approach.
প্ৰথমতে social reform কৰোঁতে religious reformer integral part আছিলে পিছলে secular approach individually social reform কৰিব ধৰিলে নিজৰ ঘৰতে আছে এইবোৰ তেতিয়া হলে আমি ঠিক কৰিব লাগিব এইবিলাক যেনেকে মই এটা কথা শুনোতে মই নিজকে বহুত কোৱেশ্চন কৰিলো মোৰ টিচাৰ্স সকলে ডিসকাশনত কৈছিলে যে আমাৰ ইন্ডিয়ানস বিলাকে ডাবল স্ট্যান্ডার্ডস পুৰা ধুনিয়াকে মেইনটেইন কৰিব পাৰে আমি ভাবিলো কেনেকে কৈছে যে ডাঙৰক কি বুলি ক'বলে আপুনি বুলি মাতিব লাগে হয়নে সন্মান দিব লাগে ডু ইউ এগ্ৰি সকলোৱে এটা আমাৰ শিকাই হৰতে ঘৰৰ পৰা কিন্তু যদি ঠেলা এখন থাকে ওই ঠেলা যাবি নেকি ওই ৰিক্সা যাবি নেকি এনেকুৱা ধৰণৰ কথা আমি কলেও আমাৰ পেৰেন্টস আমাৰ একো নকৰে তাৰ মানে কি তাৰ মানে আমি মানুহটো চাই লম বয়সত ডাঙৰ হ'ব লাগিব আৰু ইকোনমিক স্ট্যাটাসটো সমান হলে তেতিয়া আমি আপুনি মিলি নহলে তই মাতিলেও কথা নাই এনেকুৱা ধৰণৰ কথা আপোনালোকে দেখিছেনে আপোনালোকে কোৱেশ্চন কৰিব পাৰিছেনে বস্তুটো মোক কিন্তু এতে বহুত চুই গৈছিলে কথাটো সো তেতিয়া পৰা মই সাৱধান হ'ব ধৰিলো এইটোটো মৌ কিজানি কৰি আছো হয়নে So yes, there is double standards. আমাক এটো কোৱা হৈছে যে বয়সত ডাঙৰ হলেও মানে আমি হেচিয়তত যদি কম হয় তেতিয়া হলে আমি নাম কাই মাতিব পাৰো ঠিক আছে সো আমাৰ অফিস বিলাক যিমান হয় এবো ওয়েস্টার্ন কালচাৰত চলে হায়াৰাৰ্কিত চলে আপোনাৰকো বয়সত ডাঙৰ এজন মানুহক আপুনি নাম কাই মাতে যে আমুকা এনেকুৱা কথা কিন্তু হোল লাইফ আপোনালোকে দাদা বাইদেউ এনে ক'বলে শিকেনে বাৰু নিজতকৈ বয়সত ডাঙৰ হলে মানে কিন্তু অফিস হুমোৱাৰ লগে লগে ইউ বিকাম ওয়েস্টার্ন সো এনেকুৱা বিলাক আমি মানি চলিছো ওয়েস্টার্ন ব্রিটিশ বিলাকে যেনেকে শাসন কৰিছিলে sir ma'am কৈ মিলি তেনেকেই চলি আছে বস্তুবোৰ so there is a lot যিবোৰ আমি কোৱেশ্চন কৰিব পাৰো যিবোৰ আমি ঠিক কৰিব পাৰো ইচ্ছা কৰিলে the humanistic ideals of social equality and equal worth of all এতিয়া আপোনালোকে কৰ্পোৰেটত দেখিছে কৰ্পোৰেটত কোনো কাকো sir ma'am বুলি নামাতে সবকে নাম কাঢ়িয়ে মাতে হয়নে দেখিছেনে আপোনালোকে there is a different culture over there আৰু গভৰ্নমেন্টত there is a different culture আপোনাক স্কুলত শিকায় বেলেগ কালচাৰ so now you are confused কোনটো কালচাৰ আপুনি লব ডাঙৰক সন্মানেৰে দাদা বাইদেউ এনেকে মাতা ইয়াত sir ma'am মাতা লাগিলে সৰুৱে হওক বয়সত পজিশনৰ ওপৰত হওক নে একেবাৰে নাম কাঢ়ি মাতা লাইক সবতে বেলেগ স্ট্যান্ডার্ডস আমি মেইনটেইন কৰিব লাগে সকলোকে সন্মান কৰিব লাগে এটো মানুহ yes ইনফ্যাক্ট মই যেতিয়া চাকৰি কৰিছিলো 5 months মই তেতিয়া দাদা বাইদেউ বুলি এনেকে মাতিছিলো আমাৰ যিমানবোৰ অফিচাৰ সাবঅৰ্ডিনেটস আছিলে and guess what they respected me or they love me back মইতো মোৰ কামটো তেওঁলোকে কৰি দিছিলে এনেকুৱা হোৱা নাই যে মোক কাম কৰি দিয়া নাছিলে তেওঁলোকে ইনফ্যাক্ট প্ৰায়োৰিটিতে কৰি দিছিলে so those 5 months মই যেটো শিকিছিলো হেটোৱে মই এপ্লাই কৰিলো মই গৈ পিনে তাত গৈ পিনে নিজৰ
যিটো এক্সিষ্টিং ব্ৰিটিছ কালচাৰটো মই কৰা নাই মানুহে কিছুমান হাঁহিছিলো যে এইটো কিয় দাদা বাইদেউ এনেকে মাতিছে বুলি so it's up to you can be a leader by saying আপুনি এতিয়া আপোনালোকক মই আপুনি বুলি মাতো আপোনালোকে মোৰ কথা নুশুনে নেকি মই ভাবো আপোনালোকে ইকুৱেল আপোনালোকে কাইলৈ মোতকৈ ডাঙৰ অফিচাৰ বনিবগে তো আপোনালোকে মোৰ কথা শুনে নে নুশুনে এনচাৰ ৰাইটিং কৰিব ক'লে কৰে নে নিউজ পেপাৰ পঢ়িব ক'লে কৰে নে মেপ পঢ়িব ক'লে কৰে নে শুনে তো শুনি আছে ইমানকে অফিচাৰটো বনি আছে so that comes from equality যে আপোনালোকে বয়সত মোতকৈ সৰু হ'ব পাৰে that doesn't mean যে আপোনালোকে মোতকৈ তলত হয় বা something like that so you question those things কিয় মানে you question মোৰ এটা তুমি তই বুলি নকোৱাকৌতো আপোনালোকে কাম কৰি আছে কাৰণ কি যেটো লজিক্যাল হয় ন হেটো আপুনি বুলি ক'লেও শুনিব do you agree with that লজিক্যাল যদি হয় ৰেশনাল যদি হয় নে বাৰু লজিক্যাল কথা ক'লে ৰেশনাল কথা ক'লে মানুহে আপুনি বুলি ক'লেও শুনিব দাদা বুলি ক'লেও শুনিব বা বুলি ক'লেও শুনিব it doesn't matter so যদি হেতু yes বুলি কৈছে তেতিয়া হলে we consider that we are of equal worth we are socially equal মই আপোনাক ডাঙৰ অকমান বয়সত ডাঙৰ হৈছো হেৰি কৈছো বুলি মই আপোনাক সন্মান নকৰিম হেনু কোনো কথা আমাৰ যেটো তই তুমি আপুনি এটো জায়গাত এই ল্যাঙ্গুৱেজটো চাওক আৰু ব্ৰিটিছৰ ল্যাঙ্গুৱেজ চাওক only you is there আৰু তেওঁলোকে গোটেই ওয়াৰ্ল্ডত ৰুল কৰিছে হয়নে ল্যাঙ্গুৱেজ plays a great role in communicating আপোনালোকৰ এনেকুৱা প্ৰবলেম হয় নে কেতিয়াবা নতুন মানুহ লগ পালে তুমি কম নে আপুনি কম নে বৰ দিগদাৰ হৈ থাকে তাৰপিছত তুমি বুলি মাতিছো দেই এনেকুৱা ধৰণৰ কথাবোৰ শুনিছে নে আপোনালোকে তুমি মোতকৈ সৰু তুমি বুলি মাতিছো দেই এনেকুৱা শুনিছে নে কথাবিলাক তাৰ আগলৈকে অসহজ হৈ থাকে ভালকে খুলি পিনে সেই টাইমটো গুছিয়ে যায়গে যত নেকি তেওঁলোকে ইন্টাৰেক্ট কৰিব ভালকে হয়নে কি কম তুমি কম আপুনি কম মেট্ৰিক কেতিয়া আপোনাৰ হাই সেকেন্ডাৰী কেতিয়া এবো সুধিব লাগে ডিগ্ৰী কেতিয়া তাৰপিছত তুমি তুমিকো সৰুচোন তুমি বুলি মাতিব বৰ অসহজ এটা ফিল কৰে নে আপোনালোকে কনফিউজ হৈ থাকা যায় what do you think so সেইখিনি বস্তু আমি আগবঢ়াব পাৰো আমি বাহিৰ লৈ যাব পাৰো পাৰো নে নোৱাৰো can we progress can we move forward can we think big yes we can progress we can progress we can bring a change and change comes in your thinking when you consider everyone equal worth সকলোৱে deserve কৰে you should not have utensils যিবোৰ বেলেগ হয় মানে you should not have I don't know এই গুটে বস্তুবিলাক at first narrow social base কি আছিল upper আৰু middle classes and upper caste এই সকলে আছিল narrow social base যি সকলে ৰিফৰ্মছ আনিছিলে যি সকলে কোৱেশ্চন কৰিছিলে narrow social base আছিল masses বিলাকৰ মাজত ইমান জনপ্ৰিয় হোৱা নাছিলে এই যি সকলে limited মুষ্টিমেয় কেজনমান মানুহ আছিল basically from upper caste middle classes upper middle classes so upper caste মানুহ সকলে তেওঁলোকে কৰিছে যে আমি upper caste বিলাকে lower caste বিলাকক ডমিনেট কৰি আছো হেতু তেওঁলোকে নিজকে নিজে কোৱেশ্চন কৰিছিলে
আৰু আমি যদি এনেকে লোকক ডমিনেট কৰি থাকো আমি ইণ্ডিয়াখন আমি গঢ়িব নোৱাৰিম kon strong India আমি কেতিয়াও গঢ়িব নোৱাৰিম যদি ডিভাইডেড হৈ থাকে আমাৰ ইন্ডিয়ানস বিলাক সব আমি ইন্ডিয়ানস ইকুৱেল হয় এটো ভাবিব লাগিব মেল হক বা ফিমেল হক 50% women হয় নে 50% মেল হয় নে যদি 50% ইনফেৰিয়ৰ বুলি ভাবো কাম চলিব নে নচলে yes or no women হয় womenৰ কাৰণে কি জব ভাল বুলি কয় womenৰ কাৰণে পুলিশ জবটো ভাল নহয় womenৰ কাৰণে কি জব ভাল শুনিছে নে এনেকুৱা কথাবিলাক টিচাৰ জব টিচাৰ অনলি women কেতিয়াও ডিসিশন লব নোৱাৰে ডিসিশন লব নালাগে women কেতিয়াও এসপি হ'ব নালাগে ডিসি হ'ব নালাগে এনেকুৱা কথাবোৰ শুনিছে নে আপোনালোকে yes or no আৰু thanks to all of you যে আপোনালোকে এবোৰ মানা নাই এবোৰ কোৱেশ্চন কৰিছে আৰু আপোনালোকে ACS APS হ'বলৈ ওলাইছে আপোনালোকক মই ধন্যবাদ জনাইছো কংগ্ৰেচুলেশনস ক্লিয়াৰ হ'ব নহব পিছৰ কথা কিন্তু আপোনালোকে যে এফৰ্ট দিছে ন হেতু কাৰণে আপোনালোকক বহুত বহুত কংগ্ৰেচুলেশনস টু অল অফ ইউ ঠিক আছে সো হে কথাবিলাকৰ যে আপোনালোকে ভাঙি আৰু thanks to your parents also যি সকলে আপোনালোকক এই বস্তুবিলাকৰ পৰা আগুৱাই progressive mindset তেওঁলোকে ৰাখিছে আপোনালোকে প্লিজ আজি কব মোৰ ফালৰ পৰা মই থ্যাংক ইউ কৈছো বুলি আপোনালোকৰ পেৰেন্টছ হক কবনে আপোনালোকে yes no later on penetrated lower strata of society কয় ন women এগৰাকী এডুকেট হলে মানে গোটেই ফ্যামিলিটো এডুকেট হৈ যায় বুলি কয় ন শুনিছে নে কথাটো মেল এজন এডুকেট হলে ঠিক আছে এজন এডুকেট হয় women এগৰাকী এডুকেট হলে গোটেই ফ্যামিলি এডুকেট হৈ যায় শুনিছে নে কথাটো যুক্তি আছে পিছত lower strata of society তেওঁলোকো জাগ্ৰত হ'ল revolutionize and reconstruct the social sphere এই society যে উচ্চ নীচ মই ওপৰত এওঁ মোৰ তলত মই বয়সত ডাঙৰ মই ইয়াক তই বুলি কম ই মোক আপুনি বুলি ক'ব লাগিব এনেকুৱা কথাবিলাক গ্ৰহণযোগ্য নহয় modus operandi propaganda in Indian languages propaganda কৰা হল propaganda মানে হৈছে ideology to spread কৰাটোকে propagate কৰাটো propaganda কিবা ভাল হয় usually propaganda বুলি ক'লে negative connotation টা আছে মানে কিন্তু এটো ভাল কামতো ইউজ কৰা হয় novels dramas poetry short stories press in 1930s cinema to propaganda kora hoy new ideas ahe so ideas are spread kora to ke propaganda boli koy mane ekhin lage clear hol kiba doubt ase apnalokor kobat unclear lagise kiba term buji poa nai all clear agbahibo paru ne yes or no etia এই যে রিফর্মস বিলাক আছিল ন ব্রডলি 2 পয়েন্ট এজেন্ডা আছিল এটা আছিল betterment of status of women কারণ কি status of women was inferior to men or superior to men আৰু আছিলে remove disabilities arising out of untouchability সেই সময়ত women had a superior position or inferior position কি কয় আপোনালোকে inferior position আৰু shudras were lower caste people আৰু তেওঁলোকো inferior আছিলে so সমাজত womenৰ আৰু untouchability এইগিটা remove কৰিবলৈ main struggle to আছিলে
ইকুৱেলিটি সমতা এষ্টাব্লিছ কৰাটোৱে ডাঙৰ ৰিজন আছিলে both ইয়াতো ইকুৱেলিটি নাছিলে ইয়াতো ইকুৱেলিটি নাছিলে fight for the betterment of the position of women আৰু এই যে ফাইট টু হল এই কাৰণে আমি আজি we have a better position য'ত বিয়া পাতিলে আগতে এনেকুৱা শুনিছিলে নে চাকৰি কৰা ভাল নহয় উইমেনে চাকৰি কৰা উইমেন ভাল নহয় এনেকুৱা এটা কথা সুধিছে নে চাকৰি নকৰা উইমেন লাগে হাউস ওয়াইফ লাগে এনেকুৱা ধৰণৰ কথাবোৰ শুনিছিলে নে আজিকালিতো তেনেকুৱা নাই ফৰচুনেটলি আজিকালি এনেকুৱা হৈছে যে both will work আৰু both will raise children together এনেকুৱা ধৰণৰ কথা আগতে কি আছিলে উইমেনৰে অনলি আছিলে উইমেন অনলি চিলড্ৰেন ৰেজ কৰিবলৈ অকল দায়িত্ব উইমেনৰ মেলৰ দায়িত্ব নহয় এনেকুৱা টাইপৰ fight for the betterment of the position of women আমাৰ ইণ্ডিয়াত ইমানেই ডাবল ষ্টেণ্ডাৰ্ড আমি উইমেনক পূজা কৰো ন এজ মা কামাখ্যা হয়নে আৰু সেই উইমেনৰ পজিশনে আমাৰ লো ষ্টেটাসো দিও লগতে Women were generally accorded a low status and considered to be inferior adjuncts to men with no identity of their own. আপোনালোকে দেখিছেনে মিছেছ আমুক বুলি কয় যে মেল টাইটেলটো হাজবেণ্ডৰ টাইটেলটো মিষ্টাৰ আমুক বুলি কেতিয়াও নকয় হয়নে যেতিয়া বেবিজ বিলাক তেওঁলোকৰ টাইটেল দিয়া হয় মেল হাজবেণ্ডৰ টাইটেলটো যায় হয়নে so all these practices we have accepted patriarchy the rule of father it is a patriarchy but আমাৰ ওচৰত ট্ৰাইবেল ষ্টেটছ আছে য'ত matrilineal চলে জানেনে আপোনালোকে ডিফাৰেন্ট ট্ৰাইবছ আছে matrilineal নহয় জানো খাচী ট্ৰাইব আছে yes তাৰ বাহিৰে খাচী বাহিৰে আৰু আছে নেকি ৰাভাও আছে their desire to give expression to their talents energies were further suppressed by practices such as parda early marriage ban on widow remarriage sati etc widow to কেনেকুৱা inauspicious বিধৱা বগা ড্ৰেছ পিন্ধিব লাগে নে বাৰু এতিয়াও লাগে নেকি এতিয়া নালাগে কমিল বুলি ক'ব পাৰে নে নো নে কিছুমান ঠাইত এতিয়াও আছে কোনোবাই ডান্স কৰি ভাল পাইছিলে নাই ডান্সটো বেয়া ভাল ছোৱালীয়ে ডান্স নকৰে এনেকুৱা ধৰণৰ কথা ডান্স কিয় কৰিব লাগে বাকিবোৰ বাদেই দিলো খেলা ধুলা হেবোৰটো বাদেই দিলো আৰু টেলেন্ট যদি কিবা আছিলে হেতুটো দিগদাৰে হৈ গল আৰু আমাৰ এনেকুৱা হয় লৰা হক ছোৱালী হক টেলেন্ট থাকিব ন ক্লাস 10 লৈকে থাকে ক্লাস 10 পিছত every people no talent আৰু এক্টিং কৰাৰ কাৰণে বাবে আইডিও হেণ্ডিক বেয়া পালে সোসাইটি yes লৰা হক ছোৱালী হক ক্লাস 10 লৈকে যিমান কৰিব ক্লাস 10 পিছত বন্ধ হৈ যায় নে কথাবিলাক
টেলেণ্টবোৰ মেট্ৰিক দিব লাগে এতিয়া এইবোৰ বন্ধ কৰ আৰু আপোনালোকৰ লাইফতো হয়তো তেনেকুৱা হ'ব পাৰে মেট্ৰিক আহি যাব পাৰে হৈছিলে সো সেই বস্তুবিলাক আমি আমাৰ লাইফটো can we live it by our choice আমি যেটো কাম কৰি ভাল পাওঁ হেতু আমি কৰি আছো নে we have to ask are we living our life according to our choice according to our talent it is an important question you have to ask yourself both Hindu and Muslim women were economically and socially independent নহয় dependent economically dependent while education was generally denied to them education to deny কৰা হৈছিলে ছোৱালী হলে বেছি পঢ়িব নালাগে ফুল গুঠিব জানে নে তাত বব জানে নে ফুল তুলিব জানে নে এনেকুৱা ধৰণৰ গান শুনিছে নে গান বিলাক kind of mirror আমাৰ সোসাইটিত যিবোৰ আইডিয়াজ আছে সেই আইডিয়াজ বিলাকৰ মিৰৰ হয় তেও এমসিকিউ কৰিব জানে নে ম্যাপ পঢ়িব জানে নে আনসাৰ ৰাইটিং কৰিব জানে নে এনেকুৱা ধৰণৰটো গান গোৱা নাই মানুহে তেও লজিক লগাব জানে নে এলিমিনেট কৰিব জানে নে so these are the questions যিবোৰ হ'ব লাগে হয় নে কিন্তু ফুল তুলিব জানে নে কি নাজানে এনেকৈ কলে পাগল গৈছে কব yes লজিক্যাল কথা কলে আপোনালোকক ক্ৰেজি বুলি কবই বৰ লজিক লগাব আহিছে বুলি কৈ দিব ঠিক আছে সৰস্বতী পূজা বুলি কলে আপোনাৰ মাইন্ডত কি আহিছে মই জানো নহয় ফ্যাশন হয়নে সৰস্বতী পূজা বুলি কলে মনত একদম সৰস্বতী বাগদেৱী তেওঁক আৰাধনা কৰা তেওঁক পুৰা মেডিটেশন কৰা তেওঁৰ ওপৰত কেনেকুৱা ধৰণৰটো নাই হয়নে তো ভাবক was this the culture or are we changing it সৰস্বতী পূজা actually এনেকুৱা আছিল নেকি যেনেকুৱা এতিয়া হয় no so আমি ভাল ফালেও যাব পাৰোঁ বেয়া ফালেও যাব পাৰোঁ so আমি হেতু চাব লাগিব যে ভাল ফালে গৈ আছে নে বেয়া ফালে we have to be mindful যদি মাইন্ডফুল নহয় তেতিয়া হলে বেয়া ফালে গৈ থাকিব even শংকৰদেৱ তিথি also yes সৰস্বতী পূজাৰ দিনাখনি পঢ়িব নালাগে এনেকুৱা শুনিছে নে আপুনি সৰস্বতী পূজাৰ দিনাখনি পঢ়িব নালাগে শুনিছে নে সৰস্বতী পূজাৰ দিনাখনি পঢ়িব নালাগে কোনে উলিয়ালে কোন হয় সেইজন আৰু তেওঁৰ সেই কথাটো আমি কিয় মানি আছো আনকুৱেশ্চন অথৰিটি কিয় দিছো আপোনাক পঢ়িবহে কয় কিছুমানে কয় পঢ়িবহে লাগে সৰস্বতী পূজাৰ দিনাখনি বেছিয়ে পঢ়িব লাগে মোৰ মতে সেইদিনাখনি বগৰী খাব নালাগে বুলিও কয় বহুত মজা লাগিছিল সৰস্বতীক ৰেষ্ট দিব লাগে এনে বৰ মানে 18 ঘন্টা পঢ়ে যে সৰস্বতীক ৰেষ্ট দিয়ে সদায় ৰেষ্টতে থাকেচোন সৰস্বতী
এই সৰস্বতী পূজাৰ দিনাখন যদি নপঢ়িব ন তেওঁ এটা হলেও ৰেংক তলত যাব সৰস্বতী পূজা বুলি কোনোবাই নপঢ়িলে বেলেগ এজনটো পঢ়ি থাকিলে তেওঁ সেই 2 মাৰ্ক বা 0.5 মাৰ্কছৰ কাৰণে যদি প্ৰিলিমছ ক্লিয়াৰ নহয় তেতিয়া সৰস্বতী ভাল পাব নেকি ভাবক সেইকাৰণে এনেকুৱা এটা দিন নাই লজিকে নকয় সেইটো কথা আৰু সৰস্বতী মাও কেতিয়াও কোৱা নাই নপঢ়িবি বুলি সেইবোৰ মানুহবিলাকে নিজে উলিয়াইছে Hindu women had no right to inherit property মনৰ ধাৰণা yes Hindu women had no right to inherit property or to terminate an undesirable marriage no right to divorce 7 জনম 7 জনমৰ ৰিষ্টা আৰু তেওঁ মদ খাই আহি পিটিলেও তেওঁ কি হয় ঈশ্বৰ হয় একো নাই ক্ষমা কৰি দিব লাগে মাকৰ ঘৰলৈ গলেও কব মানুহে কি কব যা ঘূৰি যা হয়নে এনেকুৱা শুনিছেনে দেখিছেনে কেতিয়াবা মানুহে কি কব তোৰ ঘৰ ইয়াত নহয় নহয় তাতহে হয় এনেকুৱা ধৰণৰ কথা so women যেনেকে ৰেগিং কৰিলে খাই লবি বুলি কয় যে ৰেগিং কৰিলে খাই লবি ৰেগিং গাঁৱত দেখি থাকে ৰেগিংটো টাউনৰ বস্তু হয় হয়নে ৰেগিং কৰিলে খাই লবি উল্টা নকবি এইবিলাক বস্তু ক'ৰ পৰা আহিলে we do not question সবে কৰিছে আমি ৰেগিং খাইছো আমিতো নেক্সট জেনাৰেশনৰ ৰেগিং দিমেই এটা চলি থাকে The Hindu women এটো পঢ়িলো polygamy was prevalent among Hindus as well as Muslims এজন ম্যান আছিলে তেওঁ কেইবাগৰাকীও বিয়া পাতিব পাৰে এনেকুৱা দেখিছিলে নে আপোনালোকে কেতিয়াবা polygamy দেখিছিলে নে so ভাবক what position would have third wife or বা first wife or fourth wife or কি position থাকিব will she get all the attention from her husband triple talaq is there yes imagine কৰক বস্তুটো the struggle for the improvement of status of women in the society was considered to be vital কাৰণ কি 50% population যদি একদম মূৰ তল কৰি থাকে these people cannot fight তেওঁলোকে নিজৰ কাৰণে ফাইট কৰিব পৰা নাই তেওঁলোকে দেশৰ কাৰণে কেনেকৈ ফাইট কৰিব নেশনৰ কাৰণে কেনেকৈ ফাইট কৰিব পাৰিব জানো বাধ্য হ'বলৈ কয় বাধ্য কেতিয়াবা বাধ্য বস্তুটো এনেকুৱা এটা বস্তু ন আপুনি যদি ঘৰত বাধ্য যিজন মানুহে বাধ্য হয় ন তেওঁ এনেকুৱাজন মানুহ হয় যি নিজৰ উইশেছ আৰু ড্ৰিমছ বিলাক মাৰি পেলালে সেইজন মানুহে বাধ্য হ'ব পাৰে তেওঁক মানুহে ভাল বুলি ক'ব দেই ভাল so this is to be question আৰু এইটো যেতিয়া মই আইডিয়াটো পাইছিলো it really shook me এইটো বস্তুটো কিটা ভাবা নাছিলো কোনোবা যদি বাধ্য হয় বাধ্য লৰা দেই তাৰমানে কি বাধ্য ছোৱালী দেই তাৰমানে নিজৰ হ্যাপিনেস নিজৰ ট্যালেন্টস বোৰ নিজৰ উইশেছ বিলাক নিজৰ ড্ৰিমছ বিলাক তেওঁ এক্সপ্ৰেছ নকৰিলে স্যাক্ৰিফাইস কৰি পেলালে মানে তেতিয়া বাধ্য হ'ব পাৰিব সো এই বস্তুটো ৰিয়েলি মানে মুভড মি এই নিজৰ অস্তিত্ব নাথাকে ইয়েস তো বাধ্য হোৱাটো হিমানো ভাল নহয় মানে কথাটো so we have to question a lot of things তেতিয়াহে we can actually be free নহলে কোত আমি বান খাই আছো আমি গম নাপাম আৰু আমাৰ লাইফটো এটাই হয় আত্মনিৰ্ভৰ নাই হোৱা হ'ব A radical change
in the domestic sphere, where initial socialization of the individual takes place, where a crucial role is played by women, was the need of the hour. Socialization is a form of education. কেনেকে থাকিব লাগে, কি কৰিব লাগে, women হলে উৰণি লৈ থাকিব লাগে, উৰণি লৈ থাকিব লাগে। উৰণি শুনিছে নে আপোনালোকে? উৰণি লোৱা, মূৰটো ঢাকি থাকিব লাগে, শুনিছে, দেখিছে? উৰণি ভাবক, টি শাৰ্ট পিন্ধিলে উৰণি কেনেকে ল'ব? এতিয়া লয়ে। টি শাৰ্ট পিন্ধিলেতো হুড পিন্ধিব লাগিব, হুডেড টি শাৰ্ট পিন্ধিব লাগিব, তেতিয়া উৰণি ল'ব পাৰিব। So these kind of things came. আৰু কিয় আহিলে? there is no, কোনে কৰিলে, কিয় কৰিব লাগে, এবাৰ লাভ কি হয়, মংগল হয়, অমংগল হ'ব নহ'লে। Hinduist kind of thing, যিটো womenক married বুলি দেখায়। So there is nothing which forces the manকটো কিবা এটা দিব লাগে, ফুট এটা হলেও, হয়নে? How do you identify a married man? এটা আছে নহয়, কি কৰৱা চৌথ শুনিছে? কৰৱা চৌথ, কৰৱা চৌথ, women hungry হৈ থাকে যে, ফাস্টিং কৰি থাকে, হাংৰি হৈ থাকে, ফাস্টিং হৈ থাকে, ফাস্টিং কৰে, তেনেকুৱা ধৰণৰ। যি নকৰে সি সংস্কৃতি, কি বুলি কয়, সংস্কাৰী নহয়। So এই socializationটো womenে যেহেতু কৰে হাজবেণ্ডৰ লং লাইফৰ কাৰণে, হাজবেণ্ডে কি কৰে womenৰ লং লাইফৰ কাৰণে? never question that, বেছি তৰ্ক কৰিব আহিছে বুলি ক'ব। There was clear understanding that this change would translate into reformed homes and reformed men, and that no country whose females were sunk in ignorance could ever make significant progress in civilization. একো নকৰে। significant progress কৰিব পাৰিব নেকি যদি আমাৰ হোমছ বিলাক ৰিফৰ্ম নহয়? হ'ব নেকি? women সকল যদি অন্ধকাৰত থাকে, অজ্ঞানতাৰ অন্ধকাৰত যদি থাকে women সকল, সেই সমাজখনৰ মানুহবিলাকে progress কৰিব পাৰিব? সেই civilization-খন উন্নতি কৰিব পাৰিব নেকি? The social reform movements, the freedom struggle movements led by enlightened women themselves, and later free India's constitution have done much for emancipation of women. Enlightened women সকল যেতিয়া আহিলে nationalist movementত, আৰু এই women সকলে আৰু জোৰ দিলে, মানে আৰু strength দিলে to this national movement. আৰু আপোনালোক যিসকল womenে civil service join কৰিব আহিছে, সেই সকলে অসমখনক আৰু বেছি strong কৰি পেলাব, আৰু বেছি সবল কৰিব, আৰু বেছি সুস্থ কৰিব। So সেইকাৰণে আপোনালোকে খুব পঢ়ক, কাৰণ কি কৰিবলৈ বহুত কাম বাকি আছে। The reformers basically appealed to the doctrines of individualism and equality and argued that true religion did not sanction an inferior status to women. Individualism মানে কি হয়? Individualism এজন ব্যক্তিৰ কাৰণে যিটো ভাল হয় সেইটো কৰিব লাগে, ইন্ডিভিজুৱেল। এজন ইন্ডিভিজুৱেলক ৰাইটস দিব লাগে, কালেক্টিভ ৰাইটস থাকিবই, বাট ইন্ডিভিজুৱেল ৰাইটস থাকিব লাগে, ইন্ডিভিজুৱেল ফ্ৰীডম থাকিব লাগে, ৰাইট টু প্ৰিভেচি এটা থাকিব লাগে, এনেকুৱা ধৰণৰ ইন্ডিভিজুৱেল ৰাইটস বিলাক থাকিব লাগে। এনেকুৱা কথা কোৱাটোৱে ইন্ডিভিজুৱেলিজম হয়। ইন্ডিভিজুৱেল অসমীয়া কি হয়? ইন্ডিভিজুৱেলিজমৰ অসমীয়া, আৰু প্ৰত্যেকজন ব্যক্তিয়ে সমান,
সেইটো ইন্ডিভিজুয়ালিজমৰ এটা প্ৰিন্সিপল হয় all individuals are equal কোনো ইন্ডিভিজুয়ালকো ডাঙৰ নহয় ব্যক্তিকেন্দ্ৰিক বুলি ক'ব নেকি ব্যক্তিগতটো প্ৰাইভেট হ'ব ব্যক্তিকেন্দ্ৰিক ওকে ব্যক্তিকেন্দ্ৰিক বুলি কৈছে ইন্ডিভিজুয়ালিজম সো হেতু কথা they raise their voice against degrading customs such as polygamy সন্মান থাকে নে বাৰু উইমেনৰ women এগৰাকী সন্মান থাকে নেকি পলিগেমিত পৰ্দা child marriage work relentlessly to establish educational facilities for women to persuade the government to enact favorable legislations for women in general to propagate giving up of medieval feudal attitudes hey medieval feudal attitudes bilak ami gusabo lagibo hey thinking bo ami gusabo lagibo hey thinking bur ako ahibo pare hetu karone hoseton hobo lagibo daini hotya hekho gol niki অসমৰ পৰা নাই হোৱা তাৰ মানে আপোনালোকৰ কাম ধেৰ আছে ধেৰ কাম বাকি আছে আৰু অসমখন বহুত ব্যাকওয়াৰ্ড হয় বেলেগৰ তুলনাত সো আমি অসমখনক ফৰৱাৰ্ড কৰিব হলে বহুত কষ্ট কৰিব লাগিব কাৰণ কি আমাৰ কিছুমান সুবিধা আমাৰ নাই যেনেকে আমাৰ সাগৰখন আমাৰ ওচৰত নাই ন সি আমাৰ ওচৰত নাই আমাৰ ৰিমোটনেস আমি কিমান ৰিমোট হয় সো আমাৰ ওচৰত আমাৰ যিখিনি পিপল আছে সেই পিপল খিনিকে আমি স্কিল কৰিব লাগিব সেই পিপল খিনিকে আমি এডুকেট কৰিব লাগিব আৰু সেই পিপল খিনিক আমি এম্পাৱাৰ কৰিব লাগিব আৰু সেন্ট্ৰালি লোকেটেড নহয় হেতু কলৱে ৰিমোট হয় সি ওচৰত থাকিলেও বহুত কথা হলতেন আৰু আমাৰ কালচাৰ বিলাকত কষ্ট কৰা কালচাৰ আনিব লাগিব আমি মেহনত কৰা কালচাৰ হয়নে এই ড্ৰাগছ কালচাৰটো আহিছে নে আপোনালোকে শুনিছে নে ড্ৰাগছ কালচাৰ মদ এলকহলিজম এইবিলাক আছে হয়নে এই গোটেইবোৰ গুছাই আমি পঢ়াৰ কালচাৰ আনিব লাগিব কষ্ট কৰা কালচাৰ আনিব লাগিব কাৰণ কি আমি ভাল ভাল জবস নকৰিলে আমাৰটো বেলেগ উপায় বৰ বেছি নাই বেলেগ বিলাকো আমি কৰিব লাগিব লগতে সো এইখিনি আছিল আজি আমাৰ ডিসকাশন আই হোপ আপোনালোকৰ অকমান হলো উপকৃত হল ডিসকাশনটোৰ পৰা কিবা ডাউট আছে যে সুধিব পাৰে আই উইল ষ্টপ দ্য ৰেকৰ্ডিং Thank you so much for joining live.